হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজিৰ ভিডিঅ'টোত আপোনালোকৰ সাধাৰণতে কেইটামান প্ৰশ্ন বহুতখিনিয়ে সুধিছিলে মোক আৰু বিশেষকৈ সেই প্ৰশ্নবিলাক আপোনালোকৰ এই ছমৰ্থ প'ৰ্টেলৰ যি স্পট এডমিশ্যন আছে সেই স্পট এডমিশ্যনৰ ওপৰতেই হয় আৰু আপোনালোকক সেইখিনি কথা জনাবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো আছিল যে আপোনালোকে মোক কালি যিহেতু মই এটা ভিডিঅ'ত ইতিমধ্যে উল্লেখ কৰিছিলোঁ য'ত ভেকেঞ্চিৰ কথা কৈছিলোঁ অৰ্থাৎ যিটো ডিপাৰ্টমেণ্টত বা যিটো কলেজত ভেকেঞ্চি আছে সেই ডিপাৰ্টমেণ্টত বা সেই কলেজখনত ভেকেঞ্চি থকা যিটো ডিপাৰ্টমেণ্ট তাত এপ্লাই কৰাৰ কথা মই আপোনালোকক উল্লেখ কৰিছিলোঁ ছ' আপোনালোকে তেতিয়া কৈছিল যে ভেকেঞ্চিত যদি মই ক্লিক কৰিছোঁ তেতিয়াহ'লে এতিয়ালৈকে ভেকেঞ্চিৰ কোনো ধৰণৰ অপশ্যন অহা নাই মানে এই ভেকেঞ্চিটো আপোনালোকে দেখা পাইছে ইয়াত যদি চাই তেতিয়াহ'লে আপোনালোকে এতিয়া ভেকেঞ্চিৰ কোনো ধৰণৰ ভেকেঞ্চি লিষ্ট নট পাব্লিছ বুলি দেখাইছে চ' ইয়াত আপোনালোকে এটা প্ৰশ্ন কৰিছিলে দ্বিতীয় কৈছিলে আপোনালোকে যে এতিয়ালৈকে যিটো এপ্লাই বাটন অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰাৰ যিটো বাটন সেইটোত আপোনালোকে পোৱা নাই মই ইয়াত লগ আউট কৰি লৈছোঁ ইয়াত এতিয়া যদি ক্লিক কৰোঁ তেতিয়াহ'লে অকল আপোনালোকে ইয়াত লগ ইনহে দেখা পাব ইয়াত লগ ইন আছে বাকী ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে অহা নাই আৰু লগ ইন কৰাৰ পিছতো আমি আচলতে ইয়াত এতিয়ালৈকে ইডিটৰ যিটো অপশ্যন অৰ্থাৎ ছাবজেক্ট যিটো ইডিট কৰাৰ যিটো অপশ্যন সেইটো এতিয়ালৈকে দিয়া নাই ছ' এই ক্ষেত্ৰত মই এটা কথাহে ক'ব পাৰিম আপোনালোকক যে যিহেতু আজিলৈকে আপোনালোকৰ যি ছেকেণ্ড মেৰিট লিষ্টৰ এডমিশ্যন আছিলে সাধাৰণতে আৰু আজি যিহেতু সেই ছেকেণ্ড মেৰিট লিষ্টৰ যি এডমিশ্যন ইতিমধ্যেই সমাপ্ত হৈ যাবনত্ৰিছ তাৰিখ অৰ্থাৎ কালিৰ পৰা কালিৰ পৰা যিহেতু স্পত এডমিশ্যন ষ্টাৰ্ট হ'ব আৰু ঊনত্ৰিছ তাৰিখৰ পৰা এক তাৰিখলৈকে আপোনালোকৰ এই এডমিশ্যনবিলাক চলিব গতিকে কালিৰ পৰা হয়তো আপোনালোকৰ যিটো ইয়াত যিটো এপ এপ্লাই কৰাৰ যিটো ৰেজিষ্ট্ৰেশ্যন কৰাই বা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ যিটো পেজ সেইটো হয়তো ছমাৰ্ট প'ৰ্টেলত অ'পেন হৈ যাব আৰু দ্বিতীয় আপোনালোকৰ যিসকলে চিট এতিয়ালৈকে নাপালে মেৰিট লিষ্টত তেওঁলোকে আচলতে যদিহে ডিপাৰ বেলেগ ডিপাৰ্টমেণ্টত যিহেতু যদি এপ্লাই কৰে তেতিয়াহ'লে তাৰ কাৰণেও আপোনালোকক যিটো এডিটৰ অপচন হয়তো আপোনালোকক দিব কালিৰ পৰা হয়তো দিব যিহেতু আজি মেৰিট লিষ্ট ছেকেণ্ড মেৰিট লিষ্টৰ যিসকল ল'ৰা ছোৱালী ইতিমধ্যেই চিট পাইছিলে তেওঁলোকৰ এডমিশ্যনৰ আজি লাষ্ট ডেট আছিল আৰু আজি তেওঁলোকে হয়তো যিহেতু এডমিশ্যন ল'ব গতিকে সেইখিনিৰ কাৰণে হয়তো এই বস্তুটোত আপোনালোকে পোৱা নাই আৰু তৃতীয় কথাটো হৈছে ভেকেঞ্চিৰ ওপৰত যিটো সুধিছিলে আপোনালোকে চ' ভেকেঞ্চিৰ ক্ষেত্ৰত মই আপোনালোকক জনাই দিওঁ যে ভেকেঞ্চি যিহেতু আজি আপোনালোকৰ নাহিব আজিলৈকে যিহেতু এডমিশ্যনেই আছে গতিকে আজি এডমিশ্যনটো হোৱাৰ পিছত হয়তো কালি আপোনালোকে ভেকেঞ্চি ইয়াত পাই যাব পাৰে এতিয়ালৈকে কিন্তু অফিচিয়েলি কোনো ন'টিছ তেওঁলোকে দিয়া নাই মই এইটো আচলতে মোৰ বোধেৰে যিটো মই ভাবি পাইছোঁ সেইটো মতে আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াত যদি ভেকেঞ্চি নাপায়ো আপোনালোকে এটা কাম কৰিব পাৰে সেই কামটো হৈছে কি যে আপোনালোকে যিখন কলেজত এডমিশ্যন ল'ব বা যিটো ডিপাৰ্টমেণ্টত আপোনালোকে এডমিশ্যন ল'ব বিচাৰিছে বা আপোনালোকে ভাবিছে যে ল'ম বা আপোনালোকে যদি যিটোত এপ্লাই কৰিছিলে ইতিমধ্যে তাত যদি নাপালেই তেতিয়াহ'লে আপোনালোকে যি বেলেগ এটা ডিপাৰ্টমেণ্ট যদি বিচাৰিছে তেতিয়াহ'লে সেই ডিপাৰ্টমেণ্টত এবাৰ এবাৰ গৈ কথাখিনি আপোনালোকে পাতি ল'ব যে আপোনালোকে এডমিশ্যন ডিপাৰ্টমেণ্টটো ল'ব বিচাৰিছে বা আপোনালোকে আচলতে তাত গৈ সুধিব পাৰে যে এই ডিপাৰ্টমেণ্টত মই এডমিশ্যন ল'ম বুলি ভাবিছোঁ গতিকে তাৰ ভেকেঞ্চি আছেনে নাই তেওঁলোকে এপ্লাই কৰিম নে নকৰিম সেই গোটেই কথাখিনি আপোনালোকে তাতো পাতি ল'ব পাৰে যদি ভেকেঞ্চি ইয়াত অফিচিয়েলি যদি আহি যায় তেতিয়াতো আপোনালোকে অলৰেডি গমেই পাব বাৰু আপোনালোকে যিহেতু চাই আছে হয়তো চ' সেইখিনি গম পাই যাব আৰু যদি আপোনালোকে ইয়াত গম নাপায় তেতিয়াহ'লে আপোনালোকে সেই কামটো কৰিব পাৰে আৰু এপ্লাই সাধাৰণতে আপোনালোকে চাই থাকিব যিহেতু কেতিয়া অ'পেন কৰে তাৰো কোনো ধৰণৰ চিয়ৰিটি নাই বা আপোনালোকৰ কালিলৈ হয়তো দি দিব পাৰে বা ৰাতিৰ ভিতৰতো দিব পাৰে কোনেনো জানে গতিকে আপোনালোকে কালিৰ ভিতৰত কালি হয়তো অহাৰ চান্সেছ থাকিব আৰু যদি আহে নিশ্চয় আপোনালোকে এপ্লাই কৰি ল'ব আৰু যদি নাহেও তথাপিও আপোনালোকে কিন্তু কলেজ গৈ আপোনালোকে কথাখিনি ক'ব হয়তো কলেজত গৈয়ো হয়তো আপোনালোকৰ হেল্পফুল হ'ব পাৰে বিভিন্ন ধৰণৰ ক্ষেত্ৰত চ' সেইখিনি আপোনালোকে চাব আৰু তেনেকৈ আপোনালোকে এপ্লাইবিলাক কৰিব আৰু এতিয়া যিখিনি যিসকল যিটো ডিপাৰ্টমেণ্টত খালী আছে তাত আপোনালোকে চাব এপ্লাই কৰাৰ ক্ষেত্ৰত আৰু তাত গৈ এবাৰ সুধি ল'লেও কোনো ধৰণৰ অসুবিধা আপোনালোকৰ হয়তো নহ'ব চ' এইখিনি কাম কৰক আপোনালোকৰ যিটো হয়তো সমস্যা আছে যিহেতু বহুতেই ভাবিছে যে এতিয়ালৈকে এডমিশ্যন পোৱা নাই আৰু যিসকলে ইতিমধ্যে এডমিশ্যন ল'লে যিসকলে ভাবিছে যে মই নতুন এটা ডিপাৰ্টমেণ্টত ল'ম বা বেলেগ এখন কলেজত মই হয়তো এডমিশ্যন ল'ব পাৰিম তাত যদি আপোনালোকে সুধিছে এডমিশ্যন লোৱাৰ কথা তেতিয়াহ'লে কেঞ্চেল কৰাৰ ক্ষেত্ৰতো আপোনালোকক যিহেতু সুবিধা প্ৰদান কৰিছে গতিকে এইখিনিও আপোনালোকে কৰিব পাৰিব চ' এইখিনি আপোনালোকক মই জনালোঁ যিহেতু আজি আপোনালোকে এই বিষয়টোৰ ওপৰত কালিৰ পৰা আপোনালোকে মেছেজ কৰি আছিল মই গতিকে আজি আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি জনাই দিলোঁ সকলোৱে যাতে গম পাই যাওক আৰু তেওঁলোকেও আচলতে এনেকুৱা ধৰণৰ যি এডমিশ্যনৰ প্ৰচেছ সেইটো কৰিব পাৰে চ' আজিলৈ এইখিনি কথা জনাই এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিম আশা কৰিম আপোনালোকে ভিডিঅ'টো ভাল পাইছে ছ' সেইটো কাৰণে যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক খুব হেল্পফুল হ'ব আপোনালোকৰ কাৰণে বিভিন্ন ইনফৰ্মেশ্যন যিহেতু ইয়াত পাব ছ'